নমস্কাৰ দ্ৰুত সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা এডিআৰি পৰীক্ষা কেন্দ্ৰত চেকিংৰ নামত মহিলা আৰক্ষীৰ বিৰুদ্ধে নিৰ্যাতন চলোৱাৰ অভিযোগ এগৰাকী যুৱতী এডিআৰি পৰীক্ষা প্ৰাৰ্থীগৰাকীয়ে সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিলে নিজৰ ক্ষোভ নলবাৰী জিলাৰ বেলচৰস্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হৈছিল এই ঘটনা অভিযোগ অনুসৰি চেকিংৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দিছিল প্ৰাৰ্থীগৰাকীৰ যুৱতীগৰাকীয়ে উত্থাপন কৰিছিল এই অভিযোগ ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা কৰাৰো আহ্বান জনাইছিল যুৱতীগৰাকীয়ে এডিআৰি পৰীক্ষাত সামাজিক মাধ্যমত অভিযোগ অনা যুৱতীগৰাকীৰ ঘৰত দেওবাৰে নিশা উপস্থিত হ'ল আৰক্ষীৰ এটা দল বেলচৰ আৰক্ষী আৰু নলবাৰী সদৰ আৰক্ষীৰ দল যুৱতীগৰাকীৰ ঘৰত উপস্থিত হৈ ঘটনাৰ বিষয়ে সোধা পোছা কৰে ইতিমধ্যে সমগ্ৰ অভিযোগক লৈ তদন্ত ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধানৰ তদন্তৰ ঘোষণাৰ পিছতে ডি আই জি ইন্দ্ৰাণী বৰুৱাক এই সন্দৰ্ভত তদন্তৰ দায়িত্ব দিয়া হৈছে যুৱতীগৰাকীয়ে শ্লীলতা হানিৰ অভিযোগ অনাৰ পাছতে প্ৰাথমিক তথ্য সংগ্ৰহ কৰিছে নলবাৰী আৰক্ষীয়ে নলবাৰীৰ কেইবাগৰাকীও যুৱতীয়ে সামাজিক মাধ্যমত আনিছিল এই অভিযোগ ইফালে যুৱতীৰ অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বেলচৰস্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ অধ্যক্ষ অমৰজ্যোতি শৰ্মাই ভিতৰত পৰীক্ষাৰ বাবে ব্যস্ত থকাৰ বাবে এই বিষয়ে জ্ঞাত নাছিল বুলি মন্তব্য কৰে অধ্যক্ষগৰাকীয়ে যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়েও কৰিলে একে অভিযোগ যুৱতীগৰাকীৰ অভিযোগ যে তেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন কৰিছে এডিআৰি পৰীক্ষাৰ প্ৰাৰ্থীগৰাকীৰ এই অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নলবাৰী জিলাৰ আয়ুক্তৰ লগতে ডি আই জিক তদন্তৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এডিআৰি পৰীক্ষাৰ নামত পৰীক্ষাৰ্থীক হাৰাশাস্তি কৰা যুৱতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাই অসাধু উপায় ৰোধৰ নামত অসাধু স্পৰ্শও হ'ব নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে দেওবাৰে এডিআৰি প্ৰথমটো পৰীক্ষাত তালাচী নামত মহিলা কনিষ্টবলে যুৱতীৰ গোপন অংক স্পৰ্শ কৰাৰ অভিযোগৰ পিছতে উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিষয়টো চিন্তনীয় বাবে ঘটনা সন্দৰ্ভত ডিজিপিৰ সৈতে কথা পাতি সমগ্ৰ ঘটনাটো তদন্ত কৰিবলৈ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে এডিআৰি পৰীক্ষাক লৈ দুগৰাকী যুৱতী প্ৰাৰ্থীয়ে কৰা অভিযোগৰ পিছতে তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰী মহিলা প্ৰাৰ্থীক তালাচী কৰিবলৈ গঠন কৰা হ'ব এছ অ' পি পৰৱৰ্তী পৰীক্ষাৰ পূৰ্বে তৈয়াৰ কৰা হ'ব এছ অ' পি ইপিনে মহিলা তালাচী বিতৰ্কৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এগৰাকী মহিলা পৰীক্ষাৰ্থীৰ অন্তৱাসৰ তলত নকল লুকুৱায়নৰ অভিযোগৰ লক্ষীমপুৰত থানা গোচৰ ৰুজু হোৱাৰ কথা প্ৰকাশ কৰিছে শিলচৰ এটা এডিআৰি পৰীক্ষা কেন্দ্ৰত বহু মহিলা পৰীক্ষাৰ্থীয়ে হাৰাশাস্তিৰ অভিযোগ তুলিছে তালাচীৰ নামত দুপাট্টা লৈ যোৱা মহিলা পৰীক্ষাৰ্থীসকলৰ দুপাট্টা খুলি লৈ থৈ যাবলৈ বাধ্য কৰিছিল নিৰাপত্তাৰক্ষীয়ে শিলচৰ কলেজিয়েট বিদ্যালয়ত থকা পৰীক্ষা কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা মিয়া বিতৰ্কৰ জুইত পুনৰ ঘিউ ঢালিছে এ আই ডি এফৰ বিধায়ক আশ্ৰাফুল হুছেইনে এইবাৰ মিয়াক লৈ বিতৰ্কিত মন্তব্য কৰিছে এ আই ডি এফৰ বিধায়ক আশ্ৰাফুল হুছেইনে উজনিৰ পৰা মিয়া শ্ৰমিকক খেদাক লৈ পুনৰ বিতৰ্কিত মন্তব্য আশ্ৰাফুল হুছেইনে মিয়াক তামোল পাণ দি মাতিলেহে উজনিলৈ যাব বুলি মন্তব্য কৰিছে আশ্ৰাফুল হুছেইনে মিয়া শ্ৰমিকক গামোচা পিন্ধাই সন্মান সহকাৰে মাতিব লাগিব উজনিৰ মানুহে তেতিয়া উজনিলৈ মিয়া শ্ৰমিক যাব বুলি কয় বিধায়ক আশ্ৰাফুল হুছেইনে লগতে শৃংখল চলিহাক এক বিশৃংখল মানুহ বুলিহে কয় আশ্ৰাফুল হুছেইনে ইফালে কংগ্ৰেছৰ ভুলৰ বাবে ৰাজ্যত উচ্ছেদ হৈছে বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে ইফালে আশ্ৰাফুল হুছেইনে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিয়ে শৃংখল চলিহাই উজনিত মিয়াক এনেকৈ আদৰিব শৃংখল চলিহাই দিয়ে প্ৰত্যুত্তৰ বাৰে বাৰে খিলঞ্জীয়াক জোকাই নল'ব আমাক দিয়া চেলেঞ্জ আমি গ্ৰহণ কৰিছোঁ মিয়া নোহোৱাকৈ উজনিত সকলো কাম ঠিকে চলি আছে বুলি মন্তব্য কৰে শৃংখল চলিহাই সলনি হ'ল প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ গোচৰৰ তদন্তকাৰী বিষয়া সাধাৰণ এ এছ আইৰ পৰিৱৰ্তে এজন শীৰ্ষ বিষয়াক গোচৰৰ তদন্তৰ দায়িত্ব দিয়া হৈছে এ চি পি অমিত মাহতোক দীপাংকৰ বৰ্মনৰ গোচৰৰ তদন্তৰ দায়িত্ব দিয়া হৈছে পূৰ্বে তদন্তৰ দায়িত্বত আছিল প্ৰশিক্ষণপ্ৰাপ্ত এ এছ আই বিশাল দাস এম চি এছত স্বাস্থ্য পৰীক্ষা কৰা হয় চুমিয়াৰ তাৰ্কিক আৰু অম্লান বৰাৰ দেওবাৰে নিশা নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰালে তিনিও অভিযুক্তৰে স্বাস্থ্য পৰীক্ষাৰ অন্তত পুনৰ ডিব্ৰুগড় সদৰ থানালৈ লৈ যোৱা হয় মঙলবাৰে দিনটো বিশাল ফুকনৰ গোচৰৰ এক লক্ষণীয় দিন মঙলবাৰে দ্বিতীয়বাৰলৈ ন্যায়ালয়ত হাজিৰ কৰোৱা হ'ব চাৰি অভিযুক্তকে বিশালৰ অনলাইন ট্ৰেডিং স্কেমৰ গোচৰত বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা বিশাল ফুকন চুমি বৰা তাৰ্কিক বৰাৰ লগতে অম্লান বৰাক হাজিৰ কৰোৱা হ'ব আদালতত মঙলবাৰে আৰক্ষী জিম্মাৰ ম্যাদ উকলিব চুমি তাৰ্কিক আৰু অম্লানৰ 7 ছেপ্টেম্বৰ জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক লক্ষণীয়ভাৱে মঙলবাৰে চাৰি অভিযুক্তৰ একেটা দিনতে ন্যায়ালয়ত হ'ব শুনানি পোহৰলৈ আহিছে ডি পি ষ্টকৰ ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা ভিডিঅ' অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকাৰ ভিডিঅ' ভাইৰেল হৈছে কাৰ্যালয়ৰ টেবুল চকীত দমে দমে পৰি আছে টকাৰ বান্দিল মানকাছাৰৰ ভাৰত বাংলাদেশ সীমান্তত 5 বাংলাদেশী নাগৰিকক আটক কৰা হৈছে 3 মহিলাসহ 2 যুৱকে মেঘালয়ৰ ডালু অঞ্চলৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰত প্ৰৱেশ কৰিছিল বাংলাদেশী কেইজনক মানকাছা আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে মহায়কৰ কামনাৰ বলি হ'ল ভাগিনে 50 ঊৰ্ধৰ দীপক দাস নামৰ এজন লোকৰ যৌন অতিশয্য চলালে এগৰাকী 14 বছৰীয়া কিশোৰীক
এই সন্দৰ্ভত পৰিয়ালৰ লোকে আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতে পলাতক হৈ আছে অভিযুক্ত মহান গুৱাহাটী আৰক্ষী জালত দুই আলফা স্বাধীনৰ লিংকমেন আৰক্ষীয়ে পশ্চিম গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰে দুজনক আৰক্ষী জালত অসীম অধিকাৰী আৰু জেমছ ৰংবি সম্প্ৰতি পানবজাৰ আৰক্ষী থানাত ৰখা হৈছে দুয়োকে গুৱাহাটীত বোমা সংস্থাপনৰ তথ্য আহিছে দুয়োৰে বিৰুদ্ধে মৰিগাঁৱৰ ময়ৰাবাৰীত ড্ৰাগছ আসক্ত চোৰৰ সন্ত্ৰাস অব্যাহত ময়ৰাবাৰী আৰক্ষীৰ নাকৰ তলেদি নিত সংঘটিত হৈছে চুৰিকাণ্ডৰ ঘটনা ড্ৰাগছ আসক্ত চোৰে চুৰিকাণ্ড সংঘটিত কৰি চুৰি সামগ্ৰী বিক্ৰী কৰি আহিছে ড্ৰাগছ সৰবৰাহকাৰীক কুখ্যাত চোৰ চুকুৰালীয়ে এই কথা স্বীকাৰ কৰাৰ পিছতো গুৰুত্ব নাই আৰক্ষীৰ দেওবাৰে চকুৰৰ সহযোগী মুস্তাফা আহমেদ নামৰ আন এটা চোৰক ৰাইজে গতাই দিছে ময়ৰাবাৰী আৰক্ষীক এতিয়াও পলাতক হৈ আছে ড্ৰাগছ আসক্ত চোৰৰ গেংটোৰ মাষ্টাৰ মাইণ্ড চুৰৰাজি কলিয়াপুৰত অব্যাহত আছে গৰু চোৰ সন্ত্ৰাস নিশা হলেই গৰু চোৰে গোহালিৰ পৰা লৈ যায় গৰু দেওবাৰে নিশা চতিয়ালত চোৰে গোহালি উদং কৰি লৈ গৈছে পাঁচটাকৈ গোধন চতিয়ালৰ ৰুদ্ৰ শইকীয়া নামৰ এজন লোকৰ পৰা গৰু চুৰ কৰি লৈ গৈছে চোৰে কলিয়াবৰৰ চতিয়ালৰ প্ৰতিভা শইকীয়া নামৰ মহিলাগৰাকীৰ ঘৰৰ পৰাও দুটাকৈ গৰু চুৰ কৰে গৰু চুৰৰ সন্ত্ৰাস এতিয়া ৰোধ কৰিবলৈ প্ৰশাসনক আহ্বান জনাইছে স্থানীয় লোকে অঞ্চলটোত নিত্য চুৰি হৈছে গৰু কামপুৰত ইফালে চোৰৰ উপদ্ৰৱ কামপুৰ বজাৰত নিশা হলে তাণ্ডৱৰ সৃষ্টি কৰে চোৰে চি চি টিভি কেমেৰাত আবদ্ধ হৈছে চুৰি কাৰ্য কামপুৰ আৰক্ষী থানাৰ পৰা প্ৰায় 400 মিটাৰ নিলগত থকা এখন ৱাইন শ্বপ আৰু এখন গেলামালৰ দোকানত সংঘটিত হৈছে চুৰিকাণ্ড মহানগৰীৰ বশিষ্ঠৰ পৰা চুৰি ট্ৰেভেলাৰ বাহন নাগালেণ্ডৰ কহিমাত উদ্ধাৰ কৰা হৈছে এই বাহনখনৰ চুৰিত অভিযুক্ত বিকাশ দাসক গ্ৰেপ্তাৰ কৰা হৈছে 13 ছেপ্টেম্বৰত বশিষ্ঠৰ পৰা চুৰি হৈছিল বাহনখন এই সন্দৰ্ভত বশিষ্ঠ থানাত গোচৰ ৰুজু হোৱাৰ পাছতে আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিছে চুৰি বাহনখন আজাৰা আৰক্ষী অভিযানত কেঁকু সাপ উদ্ধাৰ কৰা হৈছে পিতৃ পুত্ৰ গ্ৰেপ্তাৰ কৰিছে তিনিডাল মৃত কেঁকু সাপসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আজাৰাৰ মিৰ্জাপুৰৰ শ্বহীদ আলী আৰু পুত্ৰ আৰমান আলীক দুই পিতা পুত্ৰই বকুৰ পৰা আনিছিল এই কেঁকু সাপকেইডাল পাছত আজাৰা আৰক্ষী এই সন্দৰ্ভত পশ্চিম সংমণ্ডলৰ ৰাণী বন বিভাগৰ লোকক অৱগত কৰে দেওবাৰে নিশাই ৰাণী বন বিভাগৰ লোকে আজাৰা আৰক্ষী থানাত উপস্থিত হৈ মৃত কেঁকু সাপকেইডাল চমজি লোৱাৰ লগতে দুই সৰবৰাহকাৰীকো নিজৰ জিম্মাত লয় নগাঁৱৰ চামগুৰিত অবৈধভাৱে তেলৰ বেহা চলোৱা দুজনক আটক কৰা হৈছে আমনিত একাধিক ট্ৰাকৰ পৰা আহৰণ কৰা তেল অবৈধভাৱে মজুত কৰি বিক্ৰী কৰাৰ অভিযোগত সঞ্জয় আৰু ৰোচন নামৰ দুজন লোকক আটক কৰিছে নিশা আৰক্ষীয়ে এখন বলেৰ' পিকআপ ভান আৰু মিনি ট্ৰাকৰ পৰা প্ৰায় 80 লিটাৰ তেল জব্দ কৰিছে ৰাজ্যত নতুন নতুন কৌশলেৰে প্ৰবঞ্চকে মেলিছে এতিয়া প্ৰবঞ্চনাৰ জাল সৰুপথাৰ ভুৱা আৰক্ষী পৰিদৰ্শকে লুটিলে নগদ 7 লাখ টকা চুপাৰী বিক্ৰীৰ প্ৰতিশ্ৰুতিৰে প্ৰবঞ্চক ইণ্টাছ খানে নগাঁও জিলাৰ চুপাৰী ব্যৱসায়ীক ৰহমত আলী আৰু ৰাপানা আলমক কৰিলে প্ৰবঞ্চনা কাছাৰৰ লৈলাপুৰত ভি ডি পি কৰ্মী এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ চেষ্টা চলোৱাৰ অভিযোগ ধৰ্ষণৰ চেষ্টা চলোৱা ভি ডি পি কৰ্মী মায়াজুল আলী লস্কৰৰ বিৰুদ্ধে ছাত্ৰীগৰাকীৰ পিতৃ আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ শিলচৰৰ সোণাই ৰোডৰ কাষ্টম কেয়াৰত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত যুৱকজনৰ নাম হৈছে কুটি দাস স্থানীয় ৰাইজে সোণাই ৰোডৰ কাষ্টম কেয়াৰত যুৱকজনৰ মৃতদেহ পৰি থকা অৱস্থাত উদ্ধাৰ কৰি আৰক্ষীক খবৰ দিয়ে ৰহাৰ পৰা কেৰেলালৈ কৰ্মসংস্থাপন বিচাৰি যোৱা যুৱকৰ কেৰেলাত নিৰ্দেশ হৈছে ৰহাৰ দীঘলীয়াটি জহৰুল ইছলাম নামৰ যুৱকজনে ঘৰৰ আৰ্থিক দুৰাৱস্থাৰ বাবে কাম বিচাৰি 7 ছেপ্টেম্বৰত গৈছিল কেৰেলালৈ কিন্তু 10 ছেপ্টেম্বৰত কেৰেলা পোৱাৰ পাছৰে পৰা জহিৰুলৰ কোনো খবৰ লাভ কৰা নাই পৰিয়ালে মৰিগাঁৱৰ পথ দুৰ্ঘটনাত আহত যুৱ চিকিৎসকৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে চাপুংথৰা ৰাজ্যিক চিকিৎসালয়ত কৰ্মৰত আছিল ডক্টৰ শুভ্ৰজিৎ বৰা নামৰ চিকিৎসকগৰাকী স্মাৰ্ট মিটাৰ আৰু অনলাইন ট্ৰেডিঙৰ প্ৰসংগক লৈ কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত সাব্যস্ত কৰা হৈছে প্ৰতিবাদ প্ৰতিবাদত অকলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া মহিলা কংগ্ৰেছ সভানেত্ৰী মীৰা বৰঠাকুৰকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতাই চৰাইদেউ জিলাৰ সদৰ সোণাৰীত চৰাইদেউ ঐক্যমঞ্চ উদ্যোগত গণ সমাৱেশ 21টা জাতীয় জনগোষ্ঠীয় সংগঠনে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সমাৱেশৰ আয়োজন কৰে বিজেপিৰ দিনত চিণ্ডিকেট বাঢ়ি যোৱা বুলি গৌৰৱ গগৈয়ে কৰা মন্তব্যক লৈ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া কংগ্ৰেছে এতিয়া দিশহাৰা হৈছে আৰু হীনমান্যতাৰ ভোগী এইবোৰ কৈ আছে বুলি মন্তব্য কৰে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে আদিবাসীক জনজাতিকৰণ মৰ্যাদা প্ৰদানৰ পক্ষত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ঢেকিয়াজুলি ঐতিহাসিক আদিবাসী শান্তি চুক্তিৰ দুবছৰীয়া বৰ্ষপূৰ্তি অনুষ্ঠানত অংশ লৈ অসমৰ আদিবাসীসকল জনজাতিকৰণ হোৱাটো বিচাৰোঁ বুলি মন্তব্য কৰে অধ্যক্ষগৰাকী ক্ৰমাৎ শান্ত হৈছে সোণাপুৰৰ কচুতলী পৰিৱেশ সোমবাৰে উকলিব অবৈধ বেদখলকাৰী প্ৰশাসনে বান্ধি দিয়া জাননী প্ৰশাসনৰ জাননীৰ পিছতে এতিয়া নিজৰ ঘৰখন ভাঙি অন্য ঠাইলৈ ঢাপলি পেলিছে বেদখলকাৰীয়ে
পলাকবাড়ী সমষ্টিৰ তারাপতিত সরকারৰ বিৰুদ্ধে গাঁওবাসী সাব্যস্ত কৰিছে প্ৰতিবাদ খেতি প্ৰধান অঞ্চলত জিএমটিৰ অধীনত অন্তৰ্ভুক্ত কৰি স্যাটেলাইট চিটি নিৰ্মাণৰ বাবে চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওবাসী স্মার্ট মিটার প্রত্যাহার দাবি কলিয়াবরত আচ্ছা উত্তাল প্রতিবাদ সদৌ অসম চাহ জনজাতির ছাত্র সন্থার উদ্যোগত উলওয়া হয়েছে প্রতিবাদ ঢেকিয়াজুলির বিদ্যুৎ সংমণ্ডলত আচ্ছা উত্তাল প্রতিবাদ ঢেকিয়াজুলি শাখা সমিতি আচ্ছা আর বরসলা শাখা সমিতির উদ্যোগত উলওয়া হয়েছে প্রতিবাদ অন্ত পড়েন ছাত্র মুক্তি সংগ্রাম সমিতির 72 ঘন্টিয়া অন্নখন স্মার্ট মিটার ব্যবস্থা বন্ধ করার দাবিত অন্নখনত বহিছিল ছাত্র মুক্তি সংগ্রাম সমিতির সদস্যসকল বঙ্গাইগাঁও জেলার উদুবি গাঁও পঞ্চায়েতৰ অন্তৰ্গত পুথুৰিমুখ গাঁৱত হঠাৎ লাগিল হোৱা দোৱা গাঁওখনৰ কিছু লোকৰ আধাৰ কাৰ্ডৰ বাঁহ গছৰ তলৰ গাঁতৰ পানীত উদ্ধাৰ হোৱাক লৈ সৃষ্টি হৈছে চাঞ্চল্য কোনে কি কাৰণত আধাৰ কাৰ্ডসমূহ নষ্ট কৰিলে সেয়া হয়তো ৰহস্য আৱৰ্তত পুথুৰিমুখ গাঁৱৰ প্ৰাক্তন পঞ্চায়ত সদস্যই আধাৰ কাৰ্ডসমূহ পেলাই দিয়াৰ অভিযোগ উত্থাপন হৈছে কলিয়াবৰত এতিয়াও বন বিভাগৰ জালত পৰা নাই বন ৰজা ঘনে ঘনে চুং সলনি হৈছে বন ৰজাৰ দিনে দিন ধৰি অন্তৰ্ধান হৈ আছে বন ৰজা বনৰজা গতিবিধি নিৰীক্ষণৰ বাবে স্থাপন কৰা হৈছে 9টাকৈ চেন্সৰ কেমেৰা বনৰজা ভয়ত এতিয়া বিদ্যালয় এৰিছে ছাত্ৰ ছাত্ৰীসকলে আৰু মুক্ত বিচৰণৰ বাবে অভিভাৱক বিদ্যালয়লৈ নপঠিয়া হৈছে এতিয়া কণ কণ শিশুসকলক 11 ছেপ্টেম্বৰত বিদ্যালয়ত চলি থকাৰ সময়তে বিদ্যালয় চৌহদৰ কাষেৰে পাৰ হৈ গৈছিল দুটাকৈ প্ৰকাণ্ড ঢেকীয়া পতীয়া বাঘ মৰিয়নি তৎফলে গ'ল কৃষকৰ হাড় ভগা পৰিশ্ৰম বন্য হস্তীয়ে খাই তহিল কৰিলে সেউজীয়া ধাননি পথাৰ হাজোক বিধানসভা সমষ্টিৰ অন্তৰ্গত হীৰাজনী বুল্লুত সংযোগী পথৰ দুৰৱস্থা হীৰাজনী গাঁৱৰ অঞ্চলত পথ এতিয়া চোৱাৰ বৃহৎ ছমাহে পানীৰ তলত থকাৰ অভিযোগ কৰিছে স্থানীয় লোকে গোৱালপাৰা জলেশ্বৰত ভয়ংকৰ অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে দুখনকৈ যাত্ৰীবাহী বাছ কাজিৰঙা পৰ্যটনত নৱতম সংযোজন 2 অক্টোবৰৰ পৰা কাজিৰঙাত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব আকৰ্ষণীয় ভিণ্টেজ কাৰ ছাফাৰী গুৱাহাটীত অভিযন্তা পিকলু ডেকাৰ একক প্ৰচেষ্টাত কাজিৰঙাত আগন্তুক পৰ্যটন বৰ্ষৰ আৰম্ভণিতে আৰম্ভ হ'ব ভিণ্টেজ কাৰৰ এই যাত্ৰা কেদাৰনাথলৈ চাইকেল চলাই জামুগুৰিহাটৰ 2 যুৱকৰ যাত্ৰা আৰম্ভ বিশ্ব শান্তি কামনা আৰু পৰিৱেশ সংৰক্ষণৰ উদ্দেশ্যেৰে চাইকেলেৰে প্ৰায় 2400 কিলোমিটাৰ দূৰত্বৰ কেদাৰনাথলৈ যাত্ৰা আৰম্ভ কৰিছে 2 যুৱকে জটিলোকত আক্ৰান্ত ৰঙিয়াৰ 1 নং হচঙৰ আৰ্থিকভাৱে দুৰ্বল এগৰাকী কিশোৰ দিনে নিশাই পৰ্যাপ্ত চিকিৎসাৰ অভাৱত এতিয়া জীৱন মৃত্যুৰ সৈতে যুঁজিছে নয়নজ্যোতি দাস নামৰ এই কিশোৰজন বক্সাৰ ভাৰত ভূটান সীমান্তত বন সুৰক্ষাৰ প্ৰতি এজাক যুৱক যুৱতী হাতী মানুহৰ সংঘাত ৰুদ্ধৰ লগতে গছপুলি ৰোপণেৰে শিৰসেউজ কৰি ৰাখিছে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চল জাহিৰত আৰক্ষী থানা অন্তৰ্গত বৃহত্তৰ ডুঙাবাৰী অঞ্চলত দিনক দিনে বৃদ্ধি পাইছে ড্ৰাগছ মদ ভাং যোৱা আদিৰ প্ৰয়োভৰ এই কাৰ্যকলাপত প্ৰশাসনক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে গাঁওবাসীয়ে হাইলাকান্দিত ঈদে মোলানবী উদযাপন হজৰত মহম্মদৰ জন্মদিন উপলক্ষে উদযাপন কৰা হৈছে মুছলমান লোকসকলে আয়োজন কৰিছে বিশেষ অনুষ্ঠান মঙলবাৰে বিশ্বৰ খনিকৰ বিশ্বকৰ্মা পূজা শিৱসাগৰ গণপতিৰ উমা শিল্পালয়ৰ খনিকৰসকলে বিশ্বকৰ্মা পূজাৰ বাবে নিৰ্মাণ কৰিছে 80টাৰো অধিক মৃন্ময় প্ৰতিমা মঙলবাৰে বিশ্বকৰ্মা পূজা আৰু এই পূজা উপলক্ষে ৰং বিৰঙী ফুলৰ মালাৰে ভৰি পৰিছে এতিয়া বজাৰ বিশ্ব খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা সমাগত বোকাখাটৰ কুৰুৱাবাহী তিনিআলিত থকা মা মনসা শিল্পালয়ৰ মৃৎশিল্পীসকলে প্ৰস্তুত কৰিছে বিশ্বকৰ্মাৰ প্ৰতিমূৰ্তি বিশ্বকৰ্মা পূজা উপলক্ষে মঙলদৈ বিশ্বকৰ্মা শিল্পালয়ত শতাধিক মূৰ্তি সাজু কৰিছে মৃৎশিল্পীসকলে গহপুৰৰ বিপণীসমূহত বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজাৰ বাবে বিবিধ ফুলৰ মালা বিশ্বকৰ্মাৰ ফটোৰে এতিয়া ভৰি পৰিছে বজাৰ কলিয়াবৰত খনিকৰ ৰূপত 2 যুৱতী বিশ্ব খনিকৰ বিশ্বকৰ্মাৰ প্ৰতিভাক জীৱন্ত ৰূপ দিয়া দিনে নিশাই ব্যস্ত হৈ আছে এই 2গৰাকী যুৱতী ৰঙাপাৰা সমষ্টি ঘোঁৰামৰাৰ দ্বিতীয় বাৰ্ষিক প্ৰয়াত ৰাজেন বৰঠাকুৰৰ সোঁৱৰণী ফুটবল প্ৰতিযোগিতাৰ শুভাৰম্ভণি মহানগৰীৰ গড়চুকস্থিত এছ বি অ' স্কুলত অনুষ্ঠিত হৈছে CBSE ক্লাষ্টাৰ 1 ভলীবল টুৰ্ণামেণ্ট দ্বিতীয়বাৰৰ বাবে ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা কৰা হৈছে ফ্লৰিডাৰ এটা গল্ফ ক্লাবত গল্ফ খেলি থকা অৱস্থাতে দ্বিতীয়বাৰৰ বাবে গুলিয়াবলৈ যত্ন কৰে দুৰ্বৃত্তই 17 ছেপ্টেম্বৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজাতি উপলক্ষে তামিলনাডুৰ এগৰাকী স্কুলীয়া ছাত্ৰীৰ অভিনৱ প্ৰচেষ্টা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থা দিনৰ পূৰ্বে গুজৰাটৰ চুৰাটত দেখিবলৈ পোৱা গৈছে অভিনৱ ডিস্কাউণ্ট অট' ৰিক্সা দোকান সকলোকে এতিয়া ডিস্কাউণ্ট উত্তৰ প্ৰদেশৰ গোৰখপুৰত প্ৰতি দেওবাৰে অনুষ্ঠিত হৈছে জনতা দৰবাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে প্ৰতি দেওবাৰে এই জনতা দৰবাৰত উপস্থিত থাকি ৰাইজৰ সমস্যাসমূহৰ বুজ লয় উত্তৰ প্ৰদেশৰ মিৰাটত এটা আৱাসিক অট্টালিকা খহি পৰাত 10 জন লোকে হেৰুৱাইছে প্ৰাণ ধ্বংসস্তূপত পৰিণত হোৱা 3 মহলীয়া অট্টালিকাটোৰ ভিতৰৰ পৰা 5 জন লোক আহত হোৱা অৱস্থাত উদ্ধাৰ হৈছে
কর্ণাটকের মুখ্যমন্ত্রী নিরাপত্তা বিহু ভঙ্গার চেষ্টা এজনের মুখ্যমন্ত্রীগী মঞ্চত উপস্থিত থাকার সময়তে এজন লোকের নিরাপত্তা বিহু ফালি অগ্রসর হওয়ার চেষ্টা চলার সময়তে আরক্ষী করায়ত্ত করে। উত্তর প্রদেশের বারাণসীত গঙ্গা নদীর জলপৃষ্ঠ বৃদ্ধি, হঠাৎ গঙ্গা নদীর জলস্তর বৃদ্ধি পাওয়া চিন্তাত পড়ছে এটা লোকসভা। দিল্লির গীতা কলনীত লোমহংসক হত্যাকাণ্ড, ঘরের মালিকক গুলিয়ে হত্যা করলে ভাড়াটিয়ে, ঘরের মালিকে ঘর খালি করবলে কোয়ার বাবে ভারতীয় যুবকজনে গুলিয়ে হত্যা করে লোকজনক। কেরলার মালায়ালীসকলে উদযাপন করেছে পবিত্র ওনাম উৎসব। কেরলার মালায়ালীসকলে প্রতি বছরে এই কৃষির ভিত্তিক উৎসবটি উদযাপন করে আছে। এই পবিত্র উৎসবের দিনটি প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে একযোগে জানিয়েছে শুভেচ্ছা। জন সুরজ দল ক্ষমতালয় আহিলে বিহারত এক ঘণ্টার ভিতরতে নিষিদ্ধ হব সুরা। নির্বাচন জয়ী হলে বিহারত সুরা নিষিদ্ধ করার প্রতিশ্রুতি প্রশান্ত কিশোরের। বেলজিয়ামের রাজধানী শহর ব্রুসেলসত অনুষ্ঠিত ডায়মন্ড লীগের ফাইনালত নীরজ চোপড়ার দ্বিতীয় স্থান দখল। এই প্রতিযোগিতায় এন্ডারসন পিটার্সে 2024 সনের ডায়মন্ড লীগত প্রথম স্থান দখল করে। ভারতীয় আর আমেরিকার সেনাবাহিনীর মাজত অনুষ্ঠিত হয়েছে রাগবি খেল। রাজস্থানত এক্সারসাইজ জনু অভ্যাসত ভারতীয় আর আমেরিকান সেনাবাহিনীর মাজত অনুষ্ঠিত হয়েছে এই খেল। ইসরায়েলত 23 প্যালেস্তানী গ্রেপ্তার করা হয়েছে। ইসরায়েলত প্রবেশের চেষ্টা চলার সময়তে গ্রেপ্তার করা হয়েছে প্যালেস্তানীসকল। নাইজেরিয়ার ফুকাবহ নাও দুর্ঘটনা, নাও ডুবি 64 জনেরও অধিক লোকের মৃত্যু হয়েছে, জীবিত অবস্থা 6 জনক উদ্ধার করেছে। মিয়ানমারত ইয়াগি নামের সাগরীয় ধুমুহার কবলত পড়েছে 74 জনতকৈ অধিক লোকের মৃত্যু হয়েছে। মিজোরামত বৃহৎ পরিমাণে হেরোইন জব্দ করেছে। জব্দকৃত হেরোইনখিনি বজাৰ মূল্য প্রায় 18 লাখ টাকা হব বলে অনুমান করা হয়েছে। রাজস্থানের বুন্দীত ভয়ঙ্কর পথ দুর্ঘটনা, ডাম্পার আর তীর্থযাত্রীর বাহনের মাজত হয়েছে মুখামুখি সংঘর্ষ। পুণেত এটি 5 বছরের শিশুক রাজপথৰ 4টা ভতুয়া কুকুরে করে আক্রমণ। পুণের সমীপর চাকান অঞ্চলত সংঘটিত হয়েছে এই করুণ ঘটনা। উত্তরাখণ্ডের পিথোরাগড়ত ভয়ঙ্কর ভূমিস্খলন, পিথোরাগড়ের রাজপথত খহি পড়েছে পাহাড়ের এটা অংশ। রাজস্থানত জল মহোৎসবের আয়োজন, যোধপুরের সুখমহল কমপ্লেক্স জল ঝুলনি একাদশীত আয়োজন করা হয়েছে এই জল মহোৎসবের। পানির ব্যবহারক লৈ আয়োজন করা হয়েছে এই মহোৎসব। 29 সেপ্টেম্বর বিরল পরিঘটনার সাক্ষী হব বিশ্ববাসী। মহাকাশত একেলগে দেখা যাব দুটাকৈ চন্দ্র। পৃথিবী অস্থায়ীভাবে পাবলগীয়া এটা চন্দ্রটো হৈছে উল্কাপিণ্ড। বিজ্ঞানের ভাষাত এস্ট্রয়েড 2024 PT5 নামেৰে জনাজাত এই উল্কাপিণ্ডটো। মালিগাঁওত লায়ন্স ক্লাবৰ উদ্যোগত বিনামূলীয়া চকু পরীক্ষা শিবির। মালিগাঁও চাকিল গেটত অবস্থিত কালী মন্দিরের প্রাঙ্গণত আয়োজন করা হয়েছে এই চকু পরীক্ষা শিবির। মহানগরী রাজপথৰ লগতে খানাপাৰা লখৰা গড়চুকা এসপিটি পল্টন বজাৰ জালুকবাৰীত তীব্র যান জটৰ সৃষ্টি হৈছে। ইফালে পল্টন বজাৰ আৰু মালিগাঁও ৰেল ষ্টেচনতো প্ৰচণ্ড ভিৰ পৰিলক্ষিত হৈছে। এডিআৰী পৰীক্ষাৰ সময়ত গুৱাহাটী পৰীক্ষা কেন্দ্ৰত হাহাকাৰ। পৰীক্ষা শেষ হোৱাৰ পিছতো পৰীক্ষাৰ্থীৰ বাবে খুলি দিয়া হোৱা নাছিল গেট, তাৰ বাবে হাহাকাৰ লাগিছিল অভিভাৱকৰ। 45 মিনিট সময় আবদ্ধ হৈ আছিল পৰীক্ষাৰ্থীসকল, তাৰ মাজতে ক্ষোভিত হৈ পৰিছিল অভিভাৱকসকল। বিগত 8 বছৰে সম্পূৰ্ণ নহল কলিয়াবৰত নিৰ্মাণ ৰোড সেতুৰ কাম, তাৰ বাবে এতিয়া স্থানীয় লোকর ক্ষোভ। কলিয়াবৰত চাহ বাগিচা ঢেকিয়াপতীয়া সন্ত্রাসের মাজতে বনরিয়া মহৰ সন্ত্রাস। বনাঞ্চলৰ পৰা কলিয়াবৰ চাহ বাগিচাত প্রবেশ কৰিছে পোৱালি সহ এজনী প্রকাণ্ড বনরিয়া মহে। চৰাইদেউ চাৰি মুঠিয়া চাহ জনগোষ্ঠীৰ আদিবাসী ৰাইজৰ পবিত্র উৎসব কৰম পূজা উদযাপন করা হৈছে। কৰম পূজাত অঞ্চলৰ বহু লোকে অংশগ্রহণ কৰিছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।